পিছফালে এভাগ পূজা হৈ আছে আৰু মই আগফালে ঘূৰি ফুৰিছোঁ মানে ঘূৰি আছোঁ এইটো ক'তো দেখা নাই আজি দেখা পাইছি এতিয়া মই আপোনালোকক কৈ ল'ম এইখন হৈছে মাইহাং আমি যে শুনি আছিলোঁ মাইহাং বাতি ঘূৰণীয়া বিহু গানটো শুনিছে মাইহাং শব্দটোৰ অৰ্থ মই এই জেগাতে ক'ম মাইহাং দেখুৱাই লৈছোঁ আপোনালোকক চাই লওক এইকেইখন দেখিছে ন আঠখন আছে মাইহাং হৈছে এটা আহোম ভাষা টাই আহোম ভাষা মায়ে মানে বাঁহ হাং মানে চাং আগত আপুনি ওপৰত দেখি আছে এইখন চুকাফা নামত এখন আগবঢ়াই দিয়া আছে জাচিংফা নগাঁৱত এখন ৰিজৰ্ট আছে জাচিংফা বুলি আৰু মই আজি গম পাইছোঁ জাচিংফা মানে হৈছে সৰস্বতী হয় না দাদা মানে টেনশ্যনত আছে আৰু এখন এখন আগবাঢ়িছে ফুটকুম টাই কুম নীলোৎপল চলিয়া দা আৰু পিছৰ কেইখন মাতি যাব মই ভুল হ'ব পাৰে দেই আমি চব নোৱাৰিম চব নোৱাৰিব পাৰোঁ জান চাই হোম সেইখন আছে আৰু আছে লাংকুৰি লেংডাং আৰু কৈছে যে আই লেংডিং খাওখাম খাওখামৰ বিষয়ে কৈ আছোঁ খাওখাম আৰু ঘাইদামখন মাটিত দিয়া সেইটো কৈ দিয়কচোন এবাৰ মাটিত কিয় দিয়ে মানে তলত আৰু মাটি তলত দামসকল আমি প্ৰথমে মৃতক অৱস্থাত আমি তেখেতলোকক এই পৃথিৱীতে তেখেতলোকক আমি দাম দিওঁ অৰ্থাৎ মই দাম তেখেতলোক ফ্ৰী হোৱাগৈ নাইতো হয় নেকি অঁ দেৱতা হৈ যোৱাগৈ নাই সেইকাৰণে ওপৰলৈ আমি পঠিওৱা নাই তেখেতলোক ইয়াতে আছে দেৱতা খাওখামটো আমাৰ পুৰোহিত তিনিজন থাকে ন আপুনি কোন ধৰণৰ হয় মানে দেউধাই বাইলুং আৰু মহন বুলি আপুনি দেউধাই ন মানে তিনিগৰাকী পুৰোহিতেহে এই হেৰি কৰিব পাৰে নিয়ম কৰিব পাৰে তাৰে দেউধাই বাইলুং আৰু মহন আৰু এই আমাৰ দেউ হৈছে দেউধাইৰে আৰু ইয়াৰ প্ৰকৃতিৰ পৰা প্ৰস্তুত কৰা ইয়াৰ বাতি য'ত মানে পূৰ্বপুৰুষসকলক দিয়া হ'ব ৰহি আৰু পানী আগফালে দি আছে ৰহি ৰহি চক আপুনি এটা বস্তু চাওকচোন ন আপুনি দি যাওক এইখন থাপনাখনৰ নাম হৈছে চিতলাম য'ত আপুনি দেখিছে কণী আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আৰু কৈছোঁ মানে আগৰ নিয়মত কুকুৰা দিছিলে কুকুৰা এতিয়া দি আছে আপোনালোকে দেখিছে কণী আৰু কণীকেইটা চবতে বেলেগ বেলেগ হিচাপতে কণীটো এইকাৰণে দিয়ে কুকুৰাৰ পৰা যিহেতু প্ৰস্তুত হয় আৰু এই টাই আহোম ভাষাত আকৌ কাই বুলি কয় কুকুৰা বুলি মানে কণী বুলি নকয় কাই বুলি কয় আৰু ফল মূল আছে চাউল আছে মগুৰ আছে বুট নাই কিন্তু মগুৰ আদা পানী দি আছে তলৰখিনিত আৰু তলতো এখন এখন আছে চাব আপুনি চবতে তলত আখন এখন এখনকৈ আছে তলত এখনখন আছে মানে তলতো যে দেউ আছে সেই কথাটো আৰু এইখিনিতে মই কৈ লৈছোঁ যিখন থুৰিয়া তামোল ন আপোনালোকে দেখিছে কল কল পাতেদি বান্ধি থৈছে থুৰিয়া তামোলখন টাই আহোম ভাষাত হৈ যায় কুক আজি নীলোৎপল চলিহাক লৈ আহি লওঁ আমাৰ লেঙেৰী বিৰলাচিৰ খানা আঞ্চলিক ছাত্ৰ সন্থা আঘুনিবাৰী মানে মেডাম মেফি অনুষ্ঠানত প্ৰথম কথা তেওঁ হেনো এই অৰ্থটো ক'ব মেডাম মেফি অৰ্থটো এফালে পূজা অৰ্চনা হৈ আছে মেডাম মেফি অনুষ্ঠান মে মানে হ'ল অৰ্পণ কৰা আহোম লোকসকল প্ৰথমে এইখিনি কৰি লওঁ এই যিটো আপুনি দেখিছে ন প্ৰথমে মই ভাবিছিলো এইটো এটা যেনেকে আমাৰ বিয়া এখন পাতিবৰ কাৰণে এটা টেম্পৰেৰী ফাৰ্ষ্ট ফ্লৰ থাকে ন ফাৰ্ষ্ট ফ্লৰ এটা কিবাকে বনাই খালি বনাই মানে পূজা কৰিছে এইটো নহয় এইটো নিয়ম নিয়ম আঠটা চুক লাগিব আঠটা কোণ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা এইটো দেখিছেনে এইটোকে কয় হয় চাউ চেং ৰেন যিটোত পূজা কৰি থকা হৈছে এতিয়া এইটো টাই আহোম শব্দ আঠটা কোণ লাগিব মানে কেছটো হ'ল কি আহোম লোকসকলে মানে আত্মা পুনৰ জন্মটো বিশ্বাস নকৰে তেওঁলোকৰ মানে আত্মাটোৱে কেইদিনমান ঘূৰি থাকে আৰু এই যিটো এইটো পূজা মেডাম মেফি অঁ আজিৰ দিনটোত মানে প্ৰমোশ্যন পাই যাব তেওঁলোক দেউ হ'ব মানে দেউ হ'ব
সেইটো বুলি বিশ্বাস মানে কথাটো হ'ল কি শেষত মই এটা কথা কওঁ নিয়মটো বহুত হাৰ্ড নিয়ম আছে মানে বহুত টান যিখিনি কৈ আছোঁ তাৰে হয়তো ভুল ত্ৰুটি হ'ব পাৰে কিন্তু মই এইটো কথাহে দেখুৱাব হৈছে যে মেডাম মে ফি বুলি ক'লে আজি ষ্টেট হলিডে পাতি আছে বা আমাৰ বন্ধ ঘোষণা হৈছে খালি আমি মে ডাম মে ফি শব্দটোহে শুনি আছোঁ কিন্তু আজি অন্তত আপুনিও দুই এটা কথা শিকিলে মে ডাম মে ফিটোৱে কোনে পাতে সেইটো কথা হয়তো বহুতে নাজানে এতিয়া গম পালে যে আহোমসকলৰ উপৰি পুৰুষসকলক ভগৱান হিচাপে পূজা কৰা এটা মানে অনুষ্ঠান য'ত আজি তেওঁলোকে মানে তেওঁলোকৰ যি মানে উত্তৰ পুৰুষ আছে পৰৱৰ্তী পুৰুষসকলে যাতে ৰক্ষণাবেক্ষণ পায় সেইকাৰণে এই পূজা ভাগ কৰিব গতিকে পিছৰ সময়ত আকৌ ডিটেইলছত ক'বৰ কাৰণে চেষ্টা কৰিম এইবছৰৰ কাৰণে ভাল লাগিল যে মানে আমাৰ হলৌগুৰি বীৰ লাচিত খানা যিটো লেঙেৰি আঞ্চলিক ছাত্ৰ সন্থাই যিটো আয়োজন কৰিলে আমি উপস্থিত হ'ব পাই বহুত মানে আনন্দিত হৈছোঁ ভাল লাগে